আজি গণেশ চতুর্থী সমগ্র দেশের লগতে অসমতো পালন করা হয়েছে গণেশ চতুর্থী গণেশ মন্দিরত পুয়ারে পুরা অগণন ভক্তর ভিড় পরিলক্ষিত হয়েছে আমি সেই পরিবেশ ইতিমধ্যে দেখুৱাইছো এক আধ্যাত্মিক পরিবেশত বুর গৈছে সকলোৱে নিজৰ লগতে সমাজৰ মঙ্গল কামনা কৰি বিঘিনি বিনাশ করার মানসেরে মনোবাঞ্ছা কামনার বাবে পূরণ করার বাবে গণেশ মন্দির সময় ভিড় করেছে ভক্তিপ্রাণ রাইজে প্রতিটি মন্দিরতে পুয়ার পুরাই ভক্ত দীঘলীয়া শাড়ি পরিলক্ষিত হয়েছে আর এইখানে মুহূর্ত আমি সংযুক্ত হয়েছো আমার সতীর্থ সাংবাদিক উপাসনা বড়ুয়া গোস্বামীর সঙ্গে তিনিচুকীয়ার উপাসনা কোনটো মন্দিরত আপনি উপস্থিত হয়েছে আপনাকো গণেশ চতুর্থীর শুভকামনা জ্ঞাপন করছো আর কেনেকুয়া আধ্যাত্মিক পরিবেশ এই মুহূর্ত তাত বিরাজ করেছে হয় জয়ন্ত ধন্যবাদ সকলোলৈ গণেশ পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত মই তিনিচুকীয়াৰ সকলোতকৈ বৃহৎ পূজা মণ্ডপত উপস্থিত আছোঁ মিলিজুলি গণেশ পূজা কমিটি তিনিচুকীয়া জিলাৰ বৰদলৈ নগৰত পতা হৈছে আৰু মোৰ সতীৰ্থই বৰ্তমান ইয়াৰ দৃশ্য দেখাইছে খুব সুন্দৰ পৰিৱেশ এই মুহূৰ্তত দেখা গৈছে এই পূজা পেণ্ডেলত যিটো তিনিচুকীয়াৰ সকলোতকৈ ডাঙৰ পূজা মণ্ডপ আৰু এই মুহূৰ্তত দেখাব লাগিব যে প্ৰতিমা যিটো আমি গণেশ আজি দেখাইছোঁ গণেশ প্ৰতিমা সকলোতকৈ ডাঙৰ প্ৰতিমা আজি তিনিচুকীয়াত আজি ইয়াত ৰখা হৈছে খুব সুন্দরভাবে যেহেতু পুয়ার ভাগর যেহেতু পূজা অর্চনা যেহেতু যেহেতু আরম্ভ হব তার বাবে পূজারিয়ে যেহেতু এই মুহূর্তে যাগ যোগাড় চলাইছে যথেষ্ট ভক্তগণ আহিছে ইয়াত আহে পুয়ার ভাগর যেহেতু আশীষ লোবলে তেওঁলোকে আহিছে বা পূজার এনেদরে যেহেতু 10 বজাৰ লগ্ন আছে 10 বজাৰ সাড়ে 11টাৰ ভিতর পূজা করব লাগিব তার বাবে দেখা গৈছে যে মন্দিরত যেহেতু পূজার এনেদরে প্রস্তুতি চলোৱা হৈছে পূজারীসকল তার লগতে কমিটির সদস্য সকলে এনেদরে প্রস্তুতি চলাইছে যে স্থানীয় লোক আছে সকলে আহি সমাবেত একেলগে হৈছে আর একটা কথা কব লাগিব যেহেতু বুন্দিয়ার লাড্ডু একটা বিশেষ ইয়াত আনা হয়েছে যি প্রায় কব লাগিব যে 110 কেজির একটা বুন্দিয়া লাড্ডু ইয়াত বর্তমান তেওঁলোকে অর্ডার দিছে তেওঁলোকে ইয়াত খুব সুন্দরভাবে তেওঁলোকে সজায় প্রায় তুলিছে মই নিউজ18 দর্শকক দেখাইছো তিনিচুকীয়ার পরিবেশ যেহেতু আজি সমগ্র রাজ্যত বর্তমান গণেশ পূজা আজি উদযাপন করা হব তার লগতে সমান্তরালকৈ তিনিচুকীয়াতো খুব উখল মাখল পরিবেশে আজি উদযাপন করবে যেহেতু কোভিডর পিছত কব লাগিব যে কোভিড যথেষ্ট কম তার বাবে দেখা গৈছে এইবার নীতি নিয়মৰ মাজত সকলে পূজা অর্চনা করব আর যেহেতু কমিটির লোক সকল মূল লগত আছে সদস্য মই তেওঁলোকৰ কথা কিছু কথা জানিব বিচাৰিম যেহেতু দাদা এইবাৰ বিলিজুলি পূজা কমিটি খুব সুন্দৰভাৱে আয়োজন কৰিছে গণেশ পূজা বৃহৎ মূৰ্তি তিনিচুকীয়াত প্ৰথম কি ক'ব আমি বিগত 1997 চনৰ পৰা এই পূজাভাগ আমি আৰম্ভ কৰিছোঁ এইবাৰ 26তম বছৰত ভৰি দিছোঁ সেয়েহে আপোনালোকৰ হয় নিউজ18ৰ যোগেদি মই সমূহ অসমবাসী তথা তিনিচুকীয়াবাসী ৰাইজক মই অনুৰোধ কৰিছোঁ যাতে আমাৰ এই পূজাভাগত আহি এবাৰ আমাক ইহঁতক সেৱা কৰাৰ সুযোগ দিয়ক আৰু আপোনালোকৰ বিশেষকৈ নিউজ18 মই বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাক এই পূজাভাগত আহি আপোনালোকে এই বাতৰি সম্প্ৰচাৰ কৰাৰ বাবে আৰু এবাৰ আমাৰ প্ৰতিমাৰ উচ্চতা হ'ল আপোনাৰ 21 ফুট 6 ইঞ্চি আৰু আমাৰ এটা আপোনাৰ বুনিয়া লাডু মহাভোগ প্ৰসাদ আমি দিছোঁ যোনটো আপোনাৰ তাৰ ওজন হ'ল 101 কেজি আৰু এই প্ৰসাদ আমি অহা কাইলৈ আমি চব ভক্তৰ বিজত বিলাই দিম দেখা গৈছে খুব ব্যতিক্রমী রূপত আপনাদের প্যান্ডেলটি সজাইছে যেহেতু পূর্বর তুলনায় দেখা গেছে যে কোভিডের বাবে কোনো তেনেধরনের পালন করব পৰা নাছিল আৰু এইভাবে খুব সুন্দরভাবে যথেষ্টখিনি লোক আহিছে আৰু ভক্তগণ আহি থাকিব হয় আমি বিশেষকে তিনিচুকীয়াবাসী তথা অসমবাসী ৰাইজক কিবা এটা নতুনত্ব দিব বিচাৰিছোঁ কিয়নো আজি আমাৰ বিভিন্ন পেণ্ডেলত আমি এটা যোনটো অসমৰ আমাৰ কালচাৰ ভিলেজ থিম এটা আমি লৈ আগবাঢ়িছোঁ ৰাইজৰ আগত কিয়নো আজি আমাৰ এই পৰিৱেশটো আমি একদম নাইকিয়া হৈ গ'ল আমি পোৱা নাই সেয়েহে নতুন প্ৰজন্ম হওক বা প্ৰত্যেক অসমীয়া অনা অসমীয়া চবকে আমি এই পৰিৱেশটো দিব বিচাৰিছোঁ যাতে এবাৰ আহক আমাৰ ইয়ালৈ অলপ উপভোগ কৰক চাওক আমাৰ অসমৰ সংস্কৃতি অসমৰ আমাৰ কালচাৰ আমি অসমীয়া হয় যিহেতু আমি খেতিৰ আজিকালি খেতি আপুনি ক'ব গ'লে নাইকিয়াই হৈ গৈছে সেয়েহে এটা সৰু এটা আমাৰ প্ৰচেষ্টা যাতে আপোনাৰ জৰিয়তে নিজৰ মাধ্যমে মই অসমবাসীক এইষাৰ কথা ক'ব বিচাৰিছোঁ নিশ্চয়কৈ জয়ন্ত এটা কথা ক'ব লাগিব যিহেতু খুব সুন্দৰভাৱে তেওঁলোকে সজাই পৰাই তুলিছে এই পেণ্ডেল ব্যতিক্ৰমী এটা পেণ্ডেল এইবাৰ তিনিচুকীয়াত আমি তিনিচুকীয়াবাসী উপভোগ কৰিবলৈ পাৰিব কিয়নো যিটো গাঁৱৰ পৰিৱেশ দিয়া হৈছে খেতি বাতিৰ পৰা আৰম্ভ কৰি মই যদি এবাৰ যিটো খুব সুন্দৰভাৱে পেণ্ডেলৰ আৰ্হিটো বনোৱা হৈছে মোৰ সতীৰ্থই বৰ্তমান ইয়াৰ দৃশ্য দেখাইছে যিটো গাঁৱৰ যিটো পৰিৱেশ যিটো খেতিৰ পৰা আৰম্ভ কৰি যিহেতু গাঁৱত যিখিনি বস্তু আমি সকলোৱে দেখিবলৈ পাওঁ সেইখিনি বস্তুৰ তেওঁলোকে ভাবি সেইটো প্ৰক্ৰিয়াৰে সেইটো আৰ্হিৰে আজি এই পেণ্ডেলটো গঢ়ি তুলিছে খুব সুন্দৰভাৱে তিনিচুকীয়াবাসী আহিব পাৰিব উপভোগ কৰিব পাৰিব যিটো পুৱাৰ ভাগৰ পৰা ইতিমধ্যে পূজা অৰ্চনা কিছু সময় পিছত আৰম্ভ হ'ব যাৰ বাবে দেখা গৈছে যে পূজাৰীসমূহ সকলো ৰেডি হৈ আছে বা পেণ্ডেলৰ যিসকল কমিটি সকলো ৰেডি হৈ আছে আৰু আশা কৰিছে এইবাৰ যাতে ভালে ভালে গণেশ পূজা হৈ যায় সমগ্ৰ ৰাজ্যৰ লগতে তিনিচুকীয়াবাসীয়ে এইবাৰ উখল মাখলৰ পৰিৱেশ তেওঁলোকে যিটো উদযাপন কৰিব পাৰে গণেশ পূজা আৰু আমি এয়া বৰদলৈ নগৰৰ বিশেষকৈ আমি দৃশ্য দেখালোঁ মিলিজুলি গণেশ পূজা কমিটি খুব সুন্দৰভাৱে আয়োজন কৰিছে আৰু আশা কৰিছে সকলোৱে আহক আৰু এই পূজা যাতে উপভোগ কৰে জয়ন্ত হয়
ধন্যবাদ উপাসনা ধন্যবাদ জানাইছো আপোনাক আৰু এই নান্দনিক পৰিবেশ আপোনাৰ জৰিয়তে আমি দেখুৱালো আমাৰ দৰ্শকসকলক আৰু তিনিচুকীয়াত এনেদৰে এতিয়া উখলমাখল পৰিবেশে বিৰাজ কৰিছে পূজা মণ্ডপত আৰু গ্ৰামাঞ্চলৰ এটা পৰিবেশ প্ৰতিফলিত কৰি পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে আৰু তাতে অগণন ভক্তই শাৰী পাতি বাবা গণেশৰ আশীৰ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে এইবাৰ আমি লতাখিললৈ যাম লতাখিলত আছে আমাৰ সতীৰ্থ সাংবাদিক মৌসুমী শৰ্মা বৰুৱা মৌসুমী আপোনাকো গণেশ চতুৰ্থীৰ শুভকামনা জ্ঞাপন কৰিছো লতাখিলত এই মুহূৰ্তত কেনেকুৱা পৰিবেশ দেখুৱাওক আমাৰ দৰ্শকসকলক সুন্দৰ পৰিবেশ দেখা পোৱা গৈছে যিহেতু গণেশ চতুৰ্থীৰ এই দিনটোত ভক্তসকল যথেষ্ট সংখ্যক ভক্ত ওলাই আহিছে আৰু কোৱা হয় যে প্ৰত্যেক পূজাৰ প্ৰাকখনতে গণেশৰ পূজা কৰিব লাগে আৰু তেতিয়াহে পূজা সফল হয় এতিয়া যিহেতু শাৰদীয় বতৰ সমাগত শাৰদীয় বতৰৰ পূৰ্বে আজি গণেশ চতুৰ্থী উদযাপন কৰা হৈছে যিহেতু যোৱাকালিয়ে গণেশ চতুৰ্থীৰ যি তিথি আছিলে সেই তিথি আৰম্ভ হৈছিলে আৰু আজি 2 বজা পৰ্যন্ত এই তিথি আছে গতিকে দেখা পোৱা গৈছে যে একদম পুৱাৰ ভাগৰ পৰাই ভক্তসকল আহিছে আৰু যিহেতু লতাশিলৰ যি গণেশ মন্দিৰ আছে সেই গণেশ মন্দিৰত এক খুব সুন্দৰ আয়োজন কৰা হয় এই মুহূৰ্তত মই কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ যথেষ্ট সংখ্যক ভক্ত এটা খুব দীঘলীয়া শাৰী পাতি তেওঁলোকে বহু দূৰৰ পৰা দীঘলীয়া শাৰী পাতি তেওঁলোকে মন্দিৰলৈ প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে আৰু ইয়াত যাতে ভক্তসকলে অসুবিধা নাপায় ৰ'দ বা গৰমৰ বাবে ইয়াত খুব সুন্দৰকৈ পেণ্ডেল বনাই দিয়া হৈছে আৰু এটা বিশেষ দৃশ্য মই দেখুৱাব বিচাৰিছোঁ মন্দিৰৰ বাহিৰত হাতী এইদৰে ৰখোৱা হৈছে যাতে ভক্তসকলে মন্দিৰত পূজা অৰ্চনা কৰি আহি তেওঁলোকে হাতীক পূজা কৰিব পাৰে যিহেতু ভগৱান গণেশ অৰ্ধ হস্তী অৰ্ধ মানৱ গতিকে তেনেধৰণৰ এক তেওঁ যিহেতু গণেশৰ তেনেধৰণৰ এক প্ৰতিকৃতি আছে গতিকে এই মুহূৰ্তত যিসকল ভক্ত আছে তেওঁলোকে মন্দিৰৰ পৰা মন্দিৰৰ পূজা কৰি আহি বাহিৰত এইদৰে হাতীক তেওঁ পূজা কৰিছে ভিতৰত পূজা কৰি আহিলে নাই যামহে এতিয়া বাহিৰত হাতীক আগতে পূজা কৰিছে আগতে হাতীক পূজা কৰিছে হাতীয়ে ভগৱান হাতীয়ে ভগৱান গণেশৰ বাহন যে সেইকাৰণে পূজা কৰিছোঁ প্ৰথমতে এতিয়া ভিতৰলৈ গৈ চাকি বন্তি জ্বলাওঁ গণেশ চতুৰ্থী আজি আজি ভাল লাগিছে ৰাতিপুৱাৰ পৰা ঘৰতো পূজা কৰিলোঁ পূজা কৰি আহিলোঁ আৰু ইয়ালৈ প্ৰথমতে হাতী দেখা পাই মনটো উৎফুল্লিত হৈছে ভাল লাগিছে জনাইছোঁ গণেশৰ বাহন হাতী আৰু সেইবাবেই প্ৰথমতে গণেশক পূজা কৰিছে গণেশক পূজা কৰাৰ পাছত তেওঁ মন্দিৰৰ ভিতৰলৈ গৈ পূজা অৰ্চনা কৰিব ক'ৰ পৰা আহিছে মই উজান বজাৰৰে হয় হয় প্ৰথমতে গণেশক বাহিৰত হাতীক পূজা কৰিছে নহয় নহয় মই পূজা চাকি জ্বলাই ল'লোঁ এতিয়া গণেশৰ ওচৰত আহিছোঁ হাতীৰ ওচৰত আহিছোঁ হাতীটো ইয়াত আছে কাৰণে ভাল লাগিছে যিহেতু বহুত ভাল লাগিছে হয় লতাশিলৰ পৰিবেশ আমাক দেখুৱাইছে লতাশিলৰ গণেশ পূজা উপলক্ষে গণেশ মন্দিৰত নান্দ